Morigaon Raspothot Nirapottahin Juboti Bozar Loi Jua Jubotir Shilota Hanir Chesta BSF Juanor Raije Khedi Khedi Kore Atto Korile Juan Robi Kumarok Sohoror Mazmojiar Pora Jubotir Pis Loisil Lompot Robie Osamorik Pusakot Morigaon Arokhi Atok Kora BSF or Juan Robi Kumare, Sohor or Mazmuzi Airport Urukuran Kurisil, Bozar Kuri Bulo Hajuboti Goraki Bozar Kuri Gorolo Yuboti Hajuboti Goraki Pislui, Eta Homer, Horidot Hatiarobi Jubotir, Juan Robi Kurisil, Oslil Montepo, Dingir Saint Karhinia Sestakura Rubizu. আহি থাকোতে লড়াইতে আমাৰ পিছা কৰিলে পিছা কৰতে আমাৰ পিছে পিছে বহুত দূৰ আহিল আমি ৰলে কিউ ৰয় তাৰ পাছত আমি ঘৰৰ ওচৰ পালো ঘৰৰ ওচৰ পালে কি তা মানে উৎপাতটা বেছি হৈছে চুলিখিনি লাইছে ষ্টেন টানি নিয়াৰ চেষ্টা কৰিছে এটা সময় যুৱতী গৰাকীয়ে নিজকে বচাবলৈ সহায় বিচাৰিলে ৰাজপথৰ কাষত ৰৈ থকা একাংশ যুৱকৰ অৱগত কৰিলে সকলো কথা আমি আধা পথৰ পৰা উভতি দৌৰ মাৰিলো ঘৰ ঘৰ নগলৈ ঘটনাকে পেলা ওসরাতে দাদাহাটা দোকান আছে নহলে দাদাহাটা লগৰ বৰক কল্লু কৰে ঠিক আছে সেই সময়তেই পৰিস্থিতি বেয়াৰ ফালে ঢাল খোৱাৰ উমান পাই পলাবলৈ চেষ্টা কৰিছিল লম্পত জোৱান ৰবি কুমাৰে কিন্তু যুৱতীৰ মুখৰে ৰবি কুমাৰৰ কুকৰ্মৰ বিষয়ে অৱগত হৈ খেদি খেদি কৰে আত্ম কৰিলে যুৱক সকলে ইয়াৰ পিছতেই ৰবিক গতাই দিয়া হলাৰক ঠিক কিন্তু থানাৰ ভিতৰত এয়া মিছা অভিযোগ বুলিহে অভিহিত কৰিলে অভিযুক্ত বিএছএফ জোৱান ৰবি ক
रहा था इधर बैग रिटर्न होगा तो पीछे से एक लड़के ने आवाज लगाई मेरे को वहां पे बैठा ঘটনা সম্পর্কত ভুক্তভোগী যুবতী গৰাকীয়ে এজাহাৰ দাখিল কৰাৰ পিছতেই আৰক্ষী ক্ষিপ্ত কৰি তুলিছে তদন্ত প্ৰক্ৰিয়া মৰিগাঁওৰ পৰা পৱন জ্যোতি ডেকা নিউজ 18 অসম নৰ্থ ইষ্ট